एवरीवन वेलकम बैक टू बीएस क्लासेस आज आम नेक्स्ट चैप्टर नतुन चैप्टर जार नाम हल अकाउंटिंग इक्वेशन खूब एक इजी चैप्टर बेसि टान नार आम तीन चार अंक करट आज आम जास्ट कन्सेप्ट बुझीम अंक तो करे के तार प्रसेस तो बुझीम ठीक है और खूब सोकाले आम कम समय भिडियो शेष कर ओके सो अकाउंटिंग इक्वेशन कि है यह बुझार आगते आम बस्तु बुझे लगे जीटक आम नाम दूँ बेलेन्सशीट जी आम पीछे पा बेलेन्सशीट कि है कि ना यार विषय पीछे बुझा बट सिम्पल के बुझा बेलेन्सशीटर दो साइड थके लेफ्ट हेण्ड साइडटक आम कौ लायबिलिटी कौ और राइट हेण्ड साइडटी कौन एसेट्स सम्पत्ति एसेट मानने हम सम्पत्ति लायबिलिटी मानने हम देना धार और बेलेन्सशीटर सदा बोथ साइड बेलेन्सशीटर सदा बोथ साइड जी टोटल पाम इतना जी टोटल पाम टोटल सदा बोथ साइड कि हम इकुअल हम सदा बेलेन्सशीटर लायबिलिटी साइड एंड एसेट साइड सदा कि हम इकुअल हम ठीक है लायबिलिटी की है धारखिनि है मानने जीखिनि पैसा बिजनेस से मालिक सरी व्यवसाय प्रतिष्ठान से कारोबार दीबा जने के कैपिटल सो तुम लोग मन आज मैं कैसी कैपिटल पैसा तो क्या है जी पैसा मालिके इनभेस्ट कर कौन बिजनेस और मैं और क्या कैसी मालिक एंड बिजनेस दुटा कि बेलेग बेलेग मानु व्यवसाय तो आम मानु बुरी बेलेग मानु और बिजनेसमेन तो मालिकजनको आम बेलेग एज मानु बुलिए धरूँ सो मालिकजने जीतु बिजनेस पैसा लगे पैसा तो बिजनेस कारण कि है धार बिजनेस कारण पैसा धार है और पैसा तो बिजनेसे घूरा दी लगे का मालिकों ठीक है और पैसा तो आम कि नाम दी पाँ कैपिटल नेक्स्ट आए कि बैंक लोन बैंक ला लोन बैंक लोन तो कि है एक प्रकार धार है नेक्स्ट किया है क्रेडिटर्स क्रेडिटर्स पाउनडार बुली कय पाउनडार तो क्रेडिटर्स माने कि हेबुर मानु जारपुरा व्यवसाय प्रतिष्ठान बस्तु किनिसे धार जारपुरा व्यवसाय प्रतिष्ठान बस्तु धार किनिसे और धार किनिले माने कि पैसा दिबलगा आसे धार लागि आसे सो हे मानुबो कि बुली कय क्रेडिटर्स सो एबो पर है लायबिलिटी फले है ठीक आसे आरो एक बस्तु है आउटस्टैंडिंग एक्सपेंसेस outstanding most spelling bhul hoye outstanding expenses eta outstanding expenses mane ki enako kisman kharcha jibur payment korar time hoy gol kintu payment kora hua na etia loge for example light or bill dibo lagisile 31 tarikhon na hon aji 5 tarikh hoy gol light or bill dia hua nai that means dibo loga ase ghorot kaam kora manu ahe te logok moi hotai daily hazira diu kintu last ek haptahar moi hazira dia nai to dhar lagi ase एक सप्ताह हजिरा दीबलगा आसे तो तेनेकुवा धारबूरक कि बुली कोवा है आउटस्टैंडिंग एक्सपेन्सेस और एसेट पाले कि है सम्पत्ति सबे जाना कि है लैंड मेसिन बिल्डिंग कैश बैलेंस बैंक बैलेंस गुड्स बस्तु ठीक है ये गोटेबूर आम क्या है एसेटर फल ठीक है तो सिम्पल बेलेन्सशीटर दूटा साइड थके लायबिलिटी साइड एसेट साइड बोथ साइड सदा कि है इकुअल है लायबिलिटी फल कैपिटल बैंक लोन क्रेडिटर्स आउटस्टैंडिंग एक्सपेन्सेस और क्या कभी है एसेट फल सम्पत्ति खी लैंड बिल्डिंग मेसिन फार्णिचार कैश गुड्स बैंक बेलेन्स ये आम एसेट साइड इतना कैसो कल जैसे अकाउंटिंग इक्वेशन अकाउंटिंग इक्वेशन फर्मुला फर्मुला तो कि एसेट इज इकुअल टू liability plus capital asset is equal to liability plus capital so equal or a side of ki ase asset ki ase aur equal side to a side of ki ase liability aru capital ase mo ki koslu asset and liability hota ki hobo equal to yato he ek bai kotha kose asset side to aur liability plus capital side to hota ki hobo saman hoboi lagi hota thik ase amar eto side jitu asset side और एक साइड लायबिलिटी कैपिटल तो एक साइड कि हम सदा आम इकुअल हम लगे इतना यह किहर कारण है फर एग्जाम्पल क्वेश्चन आम लो फर एग्जाम्पल धरी लो गुड्स पार्चेज ऑन क्रेडिट एजन कह लो क्वेश्चन लैस गुड्स पार्चेज ऑन क्रेडिट दैट मीन्स कि बस्तु किनिलो किंतु किहर
ধারক ঠিক আছে এটা সোয়া যেতিয়া বস্তু কিনিম কি আহিব মোৰ দোকানলে বিজনেস হলে কি আহিব বস্তু আহি যাব ধৰি লৈছো এক বস্তু দিলো ধারক কিন্তু কিমান টকাৰ বস্তু কিনিলো 100 টকাৰ বস্তু কিনিলো কিউ ধারক কিনিছো পয়সা দিয়া নাই তেনেস কি হল মোৰ দোকানলে গুডস আহিলে আৰু গুডস কোট আহে এছাৰৰ ফলে আহে তেনেস মোৰ দোকানত কি হল গুডস আহিলে কিমান টকাৰ বস্তু আহিলে গুডস আহিলে কিমান টকাৰ 100 টকাৰ বস্তু আহিলে ঠিক আছে নেক্সট এটা কি হব যেহেতু পয়সা দিয়া নাই দিব লগা আছে তো কি লাগিলে ধার লাগিলে তো ধার লাগিলে কোন ভাবে লাগিম যেহেতু ধার তো আমি কি বলে জানো লাইবিলিটি দ্যাট মিন্স কিমান টাকার ধার লাগিলে 100 টাকার ধার দিয়ে ঠিক আছে তো যেতিয়াই কিবা এটা আমি কোয়েশ্চন পাম যেতিয়াই আমি কিবা এটা কোয়েশ্চন পাম কোয়েশ্চন টু সিম্পল মিনিং এটাই হবো যে বোথ সাইড কিবা না কিবা এটা এফেক্ট হবই কেতিয়াবা বোথ সাইড নহবও পারে কিন্তু আলটিমেটলি বোথ সাইড আমার কি হব লাগিব ইকুয়াল হবই লাগিব ঠিক আছে আৰু এক্সাম্পল লৈ লৈছো ধৰি লৈছো সোল গুডস ফর ক্যাশ রুপিস 100 আৰু এটা এক্সাম্পল লৈছো সোল গুডস ফর ক্যাশ রুপিস 100 দ্যাট মিন্স কি এবাৰ আমি কি কৰিলো বস্তু বিক্ৰী কৰিলো কিমান টকাৰ বিক্ৰী কৰিলো 100 টকা তো কি হ'ব সোৱা বস্তু আমাৰ 100 টকাৰ আগৰ পৰাই আছিলে এতিয়া বস্তু আমি কি কৰিলো বিক্ৰী কৰিলো মানে কি বস্তু দোকানৰ পৰা কি হৈ যাব নাইকিয়া যাব কমি যাব কিমান টকাৰ বস্তু কমি যাব 100 টকা দেট মিন্স এই 100 টকাৰ বস্তু আমি কি কৰিম মাইনাস কৰিম কিমান হ'ব ইয়াত 0 হ'ব ঠিক আছে আৰু বস্তু বিকিলো কি হ'ল কেশক দেট মিন্স কি বস্তু গ'ল পইচা আহিলে ঠিক আছে এটা কিমান টকা আহিলে 100 টকা আহিলে আৰু পইচা আমাৰ কাৰণে হয় কি মই কৈছো পইচা আমাৰ কাৰণে কি হয় কেশ আমাৰ কাৰণে কি হয় এসেট হয় তো আমি এসেট ফলে লিখিম কি কেশ কেশ লিখিলো কোন ফলে এসেট ফলে আর কি মান টকার ক্যাশ আইলে 100 টাকা ঠিক আছে এটাও সো আমি যদি চেক করু এটু সাইড এটা আমার 100 হয়ে আছে গুডস কি হলো 0 হলো কমি গল এফলে আমার এটাও কি মান টাকা হয়ে আছে 100 টাকা হয়ে আছে আর এফলে এটাও ধার কি মান টাকা লাগি আছে 100 টাকা লাগি আছে দ্যাট মিন্স ফর দাই অ্যাসেট সাইড লাইবিলিটি আর ক্যাপিটাল সাইড বোথ সাইড কি হবো আমার ইকুয়াল হবো এটা আমি তিন সাইড এমন কোয়েশ্চন করি আর কোয়েশ্চন টু কইলে তোমালকে ভালকে বুঝি লবা ওকে সো এতিয়া আমি অঙ্ক কেনেমান করো জাস্ট বুঝিব চেষ্টা করো যে এটো করাই কেনে সো এটো বুঝা আমাকে আৰু এটা কথা কৈ যাও এক মন কৰিবা এক্সপেন্সেস এন্ড লসেস কিছু মানে এটো কথা থাকে এক্সপেন্সেস এন্ড লসেস থাকে বিজনেসত লাগে রেন্ট পে আৰু বা আমি ভাড়া দিলো স্যালারি পে ওয়েজেস পে ডিসকাউন্ট এলাউড আৰু বা ডিসকাউন্ট দিলো কমিশন দিলো ইন্টারেস্ট দিলো সো হেবৰ আমি কি বুলি কওঁ এক্সপেন্সেস এন্ড লসেস বুলি কওঁ আৰু এক্সপেন্সেস এন্ড লসেস যদি আমি কেতিয়াবা দেখো তাক আমি কৰিম মাইনাস কৰিম কৰ পৰা মাইনাস কৰিম কেপিটেলৰ পৰা আৰু কেশৰ পৰা কেপিটেলৰ পৰা মাইনাস কৰিম আৰু কেশৰ পৰা তাক আমি কি কৰিম মাইনাস কৰিম এটো মন থবা নেক্সট যদি কবা আমি ইনকাম এণ্ড গেইনছ দেখো যেনেকে ডিসকাউণ্ট ৰিসিভড ইন্টাৰেষ্ট ৰিসিভড তেনেকুৱা যদি আমি কবাত দেখো তেতিয়া আমি কৰিম প্লাছ কৰিম কৰ পৰা ক'ত প্লাছ কৰিম কেপিটেলটো প্লাছ কৰিম আৰু কেশটো প্লাছ কৰিম ঠিক আছে এটা বস্তু মন থবা এটা কোয়েশ্চন চাইটা দিছে গোপাল ষ্টাৰ্টেড বিজনেস উইথ কেশ ৰুপিজ 1 লাখ গোপাল পার্চেস ফার্নিচার ফর ক্যাশ রুপিস 10,000 পার্চেস গুডস ফর ক্যাশ রুপিস 20,000 সোল গুডস অন ক্রেডিট রুপিস 10,000 এন্ড পেড রেন্ট রুপিস 1,000 তো আমি করি চাও কেনে করে মই কি কৈছো আমি কমতে আমি কিনা সাইড লম দুটা সাইড লম এটা অ্যাসেট আর এফালে কি হইব লায়াবিলিটি প্লাস ক্যাপিটাল লাইন ঠিক আছে দুটা সাইড থাকে এটা অ্যাসেট সাইড এফালে লায়াবিলিটি প্লাস ক্যাপিটাল সাইড তো আমি করি লম আর মই কি কৈছিলো এসেট সাইড আর লাইবিলিটি প্লাস ক্যাপিটাল সাইড হটাই কি হবো বোথ সাইড হটাই আমার কি হবো সমান হবই লাগিব ফার্স্ট কোশ্চেন দিছে স্টার্টেড বিজনেস উইথ গোপাল স্টার্টেড বিজনেস উইথ ক্যাশ রুপিস 1,00,000 দ্যাট মিন্স কি কইলে গোপাল নামৰ মানুহটো কি কইলে বিজনেস টো আৰম্ভ কইলে কিমান টকা দি আৰম্ভ কইলে 1,00,000 টকা দ্যাট মিন্স বিজনেস ত কিমান টকা আহিলে 1,00,000 আহিলে আৰু টকা টো আমাৰ কাৰণে কি হয় সম্পত্তি হয় ক্যাশ পয়সা আমাৰ কাৰণে কি হয় সম্পত্তি হয় সো সম্পত্তি ফল লিখিম আমাৰ যত কি আহিলে ক্যাশ পয়সা আহিলে কিমান টকাৰ ক্যাশ পয়সা আহিলে 1,00,000 টকাৰ ক্যাশ পয়সা আহিলে যেহেতু কোনে লগাইছে এইটো পয়সা মালিকে লগাইছে সো মালিকে দিয়া পয়সাটোক আমি আৰু কি বুলি কওঁ ক্যাপিটেল বা মূলধন বুলিও কওঁ দ্যাট মিন্স 1,00,000 টকা যিটো পয়সা আহিলে সেইটো বিজনেছৰ কাৰণে ক্যাশ পয়সাটো আহিলে আৰু সেই একেটাই পয়সা বিজনেছৰ কাৰণে কি হয় মূলধন হয় ক্যাপিটেল হয় সো আহি গ'ল আমাৰ 1,00,000 টকা ক্যাপিটেল ঠিক আছে Hmm.
Next is the second room. Gopal purchased furniture for cash rupees 10,000. Gopal ki koyle furniture kinle. Kiman tomari 10,000 tomari. To ezui pura 10,000 tomari de jete tumra furniture kinibo. To ki hol? Paisa gol aru binimoy ki ahile furniture ahile. Thik ase? Gopal purchased furniture. Furniture kinile. Tomane furniture ahile. Aru kiha kinle? Cash up kinle. That means cash paisa gol. Kiman tomari cash paisa gol? 10,000. That means 10,000 tomari ami iyat ki koyim cash up raite ki koyim. माइनस कोई नहीं कीमत होगा 10,000 रुपए में कोई नहीं माइनस कोई अरु पोषण लिखो क्या है ले फर्नीचर है प्लस ओमा साइड और लिखो प्लस फर्नीचर कीमत होगा फर्नीचर है ले 10,000 रुपए जो हमने किया है ले फर्नीचर है ले हमें प्लस कोई और ये पोषण हमें कोई नहीं माइनस कोई तो हमें जो भी समझ जाए बहुत 1,00,000 रुपए 10,000 रुपीज़ ऑफ़ फ़ंडिचर ऐसे और एक यार मूल धन कीमत तो पड़ा ऐसे हमारे साथ 1,00,000 रुपीज़ ऑफ़ ऐसे कैपिटल ऐसे ठीक है सर या कम से कम प्लस माइनस कोई गोई ठीक है सर इधर दो सेकंड थर्ड पर किधर से पार्चेस गुड्स फॉर कैश रुपीज़ तो रेट होल्ड दैट मींस एक बार हमें की कोई लो বস্তু কিনিলো কিমান টকাৰ বস্তু কিনিলো 30,000 তো জাস্ট ইমেজিন কৰা যদি আমি 30,000 টকাৰ বস্তু কিনিম তো কি হ'ব বস্তু আহিব আৰু বিনিময়ত পইচা যাব মানে পারচেজ গুডস ফর ক্যাশ রুপিস 20,000 দ্যাট মিন্স 20,000 টাকার বস্তু আহিব আর আগে আমার হাতৰ পয়সা যাবলে কিমান টাকার পয়সা যাব 20,000 টাকা তো ইয়াৰ পৰা আমি কি কৰিম যে 20,000 টাকা মাইনাস কৰিম 20,000 টাকা কি কৰিম এই ক্যাশৰ পৰা 20,000 টাকা মাইনাস কৰিম ফার্নিচাৰ তো একো হোৱা নাই জেনে কি আছে তেনে কি আছে ফার্নিচাৰ এতিয়াও আমাৰ হাতত আছে ফার্নিচাৰ আমাৰ হাতত এতিয়াও আছে কিন্তু কি আহিব লাগি আমাৰ নতুনকে গুডস আহিব বস্তু আহিব আর বস্তু আমাৰ মানে হয় কি মই আগতে কৈছিলোঁ বস্তু আমাৰ মানে কি হয় এসেটস তো এরা আমি লিখিম গুডস আমাৰ সব বস্তু আহিলে কিমান টকাৰ বস্তু আহিলে 20,000 টকাৰ বস্তু আমি এনেকে পুনে পুনে লিখি যাম দেই তো 20,000 টকাৰ কি আহিলে বস্তু আহিলে আৰু 20,000 টকা আমাৰ হাতৰ পৰা ওলাই গুচি গ'ল ঠিক আছে এতিয়া যদি আমি চাও কি হ'ল 90,000 আৰু 20,000 গ'ল থাকি লাগিব 18,000 ফার্নিচাৰ এতিয়া আমাৰ সব কিমান টকাৰ আছে 10,000 টকাৰ ফার্নিচাৰ আছে কিমান টকাৰ বস্তু আহিলে 20,000 আৰু মূলধন এতিয়াও কিমান আছে वाला मुझे टोटल कोई सुवा एफ लो वाला कैसे एफ लो वाला कैसे या तो वाला कैसे और या तो क्या से वाला कैसे नेक्स्ट साउं साइन नंबर टू सोल गुड्स ऑन क्रेडिट रुपीस 10,000 एक बार अगेन वस्तु बिकी सु किंतु किहर बिकी सु धारक बिकी सु वस्तु बिकी सु बट धारक माने वस्तु गोइसे किंतु पैसा आहा नाय ठीक है तो किमान टकार वस्तु बिकिलु 10,000 पर বস্তু বিকিলো পয়সা অহা নাই কিন্তু তো পয়সা আমি একো কইব নোৱাৰো পয়সা আমাৰ চলে অহাই নাই তো পয়সা দেখো নহয় ফার্নিচাৰটো একো হোৱা নাই ফার্নিচাৰ জেনে গেছে তেনে কি আছে কিন্তু আমাৰ হাতৰ পৰা কি গ'ল বস্তু ওলাই গ'ল কিমান টকাৰ বস্তু ওলাই গ'ল সোল গ'ল বস্তু ওলাই গ'ল কিমান টকাৰ বস্তু ওলাই গ'ল 10,000 ৰুপীজ আমাৰ হাতৰ পৰা বস্তু ওলাই গ'ল তাই আমি কৰিম মাইনাস কৰিম কিমান টকা 10,000 মাইনাস কৰিম ঠিক আছে এতিয়া পয়সা পাব যাম পাব লগা আছে পয়সা পাব লগা আছে এ পয়সা পাব লগাটো আমি কি বুলি কও মন আছে যদি তোমালোকৰ ডেটৰ্স ঠিক আছে পাউনাৰ বুলি কও দ্যাট মিন্স হেবুৰ মানুহ জিবুৰ মানুহৰ পৰা আমি পয়সা পাব লগা থাকে এটোক আমি কি বুলি কও ডেটৰ্স আৰু ডেটৰ্স এগেন আমাৰ কোট আহে এসেটত আহে যদি তোমালোকৰ মনত আছে মই ফার্স্ট ক্লাছত না সেকেন্ড ক্লাছতে কৈছিলোঁ ডেটৰ্সটো আমাৰ কি এনে কি হয় সম্পত্তি হয় এসেট হয় দ্যাট মিন্স পয়সা পাব লগা থকাৰ আমাৰ কাৰণে কি হয় সদায় সম্পত্তি হয় তো আমি এফালে কি লিখিম डेटर्स डेटर्स ठीक है तो किमान टका डेटर्स लिखिम आमी किमान टका पैसा पाबो लगा आसे 10,000 टका वस्तु बिकिलु तने सेते आमी कि टका पाबो लगा आसे 10,000 टका पाबो लगा आसे ठीक है तने आमार पाउनटार किमान बाहिले 10,000 टका बाहिले तो आमी जे टोटल करू किमान लाबो एफाले 1 लाख आसे याने कु चेंज होहाने डेटर्स किमान आइले 10,000 वस्तु 20,000 आसिले 10,000 गोल गे थाकिले किमान 10,000 फर्नीचर एतेल किमान आसे 10,000 এই আছে আৰু পয়সা এতিয়া কিমান আছে 14,000 আছে ওকে সো এটা আমাৰ লাস্ট পইণ্ট হৈলে পেইড রেন্ট ৰুপিস 1000 এটা রেন্টটো কি হয় এক্সপেন্সেস এন্ড লসেস রেন্ট হৈ গ'ল স্যালারি হৈ গ'ল ওয়েজেস হৈ গ'ল ভাড়া হৈ গ'ল লাইটৰ বিল হৈ গ'ল এবোৰ কি হয় এক্সপেন্সেস এন্ড লসেস আৰু এক্সপেন্সেস এন্ড লসেস কাক কয় মই অলৰেডি এটা ভিডিঅ'ত বুজাই থৈছিলোঁ সো মই কি কৈছো এক্সপেন্সেস এন্ড লসেস যদি হয়
কি হব মাইনাস হব কোরপরা ক্যাপিটাল পরা আর লগতে কোরপরা ক্যাশ পরা দ্যাট মিন্স যদি এক্সপেন্সেস এন্ড লসেস হয় তা আমি ক্যাপিটাল পরা মাইনাস কর আর ক্যাশ পরা মাইনাস কর সো এক কি বলিছে নেক্সট নাম্বার 5 হইব পেড রেন্ট কিমান টাকা 1000 টাকা 1000 টাকা মাইনাস কর কোরপরা ক্যাশ পরা 1000 টাকা কি হব মাইনাস হব আর কো মাইনাস হব 1000 টাকা মাইনাস হব ক্যাপিটাল পরা ঠিক আছে তো ইয়া যদি আমি লাস্ট যদি মাইনাস কই টোটাল লিও কিমান লাভ হবে এফলে লাভ 1 লাখ পর 1000 লাগে 99000 আইবে বলে এফলে 7000 পর 1000 লাগে 69000 আইবে এফলে আমার অলরেডি ফার্নিচার কিমান টাকা আছে 10000 টাকা ফার্নিচার আছে প্লাস 10000 রুপির গুডস আছে আর প্লাস 10000 রুপির কি আছে ডেটরস মানে যার পর আমি পয়সা পাব লাগা আছে এটা মই কইছিল যে আমার অ্যাসেট সাইড আর লাইবিলিটি প্লাস ক্যাপিটাল সাইড কি হবো ইকুয়াল হবো মাজত একটু ইকুয়ালশন আছে মাজত ইকুয়ালশন আছে দ্যাট মিন্স কি বুঝাইছে যে এফল সাইডটো আর এফল সাইডটো হড়াই কি হবো ইকুয়াল হবো চাই লও 69 প্লাস 10 79 প্লাস 10 89 প্লাস 10 99 তাহলে এফল কোন আছে 99000 আছে আর এফল কোন আছে 99000 আছে আর অকল ইয়া বুলি নহয় ইয়াটো যদি সোয়া 70000 প্লাস 10000 প্লাস 10000 প্লাস 10000 তাহলে কি হয় 70 80 90 100 মানে 1 লাখ আর ইয়াত কি মানে 1 লাখ দ্যাট মিন্স প্রত্যেক বারতে আমার বোথ সাইড কি হই থাকিব লাগিব সমান হই থাকিব লাগিব সো আহা বছর তোমালোকে একাউন্টিং ইকুয়েশন টো অলসন বুঝি পালা আর যদি আমি আউট দুটা চিন্তা আরম্ভ করি সো এটো সম্পূর্ণ ক্লিয়ার হবে ঠিক আছে সো যদি ইনফরমেটিভ যেন লাগিলা ভিডিওটো দেন প্লিজ শেয়ার